নমস্কাৰ বন্ধুসকল, কি খবৰ? আশা কৰোঁ আপোনালোকে ভালে আছে। আৰু আজি আমি দা কটাৰী ধাৰ কৰিব পৰাকৈ এটা বস্তু বনাম। বন্ধুসকল, আপোনালোকে লেফ্ট ছাইডৰ ভিডিঅ'টোত দেখিব পাৰিছে আমাৰ দাখন বহুত বেছি মামৰ ধৰি আছিলে, কিন্তু মেচিনটো ব্যৱহাৰ কৰাৰ পাছত আপোনালোকে ৰাইট ছাইডে দেখিব পাৰিছে আমাৰ দাখন একেবাৰে নতুনৰ দৰে জিলিকি উঠিছে আৰু বহুত বেছি ধাৰ হৈ গৈছে। আৰু যিটো মেচিন আমি বনাম অকল দা কটাৰী বুলি নহয়, এই মেচিনটোৰে কদালো ধাৰ কৰিব পাৰিম, কুঠাৰো ধাৰ কৰিব পাৰিম আৰু ধাৰ থকা প্ৰত্যেকটো বস্তু আমি ধাৰ কৰিব পাৰিম। আপোনালোকেও এইটো মেচিন ঘৰতে অতি সহজতে আৰু অতি কম খৰচতে বনাই ল'ব পাৰে। ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তেনেহ'লে বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ধাৰ থকা সঁজুলি আৰু ইলেক্ট্ৰিকেল কাম বহুত বেছি ডেঞ্জাৰ। সৰু ল'ৰা ছোৱালীয়ে এইটো ট্ৰাই নকৰে যাতে। এই সঁজুলিটো বনাবলৈ প্ৰথমতে আমাক দৰকাৰ হ'ব এটা 20 ml চিৰিঞ্জ। এই চিৰিঞ্জটো আপোনালোকে ফাৰ্মাচীত অতি সহজতে পাই যাব। চিৰিঞ্জটোৰ এই বেজিটো আমাক কোনো প্ৰয়োজন নাই। ঠিক একেদৰে চিৰিঞ্জটোৰ এই প্লাষ্টিকৰ অংশটো আমাক কোনো প্ৰয়োজন নাই। আমাক কেৱল এই অংশটোহে লাগিব। তাৰপিছত আমাক এটা পাৱাৰফুল ডিচি মটৰৰ দৰকাৰ হ'ব। মই ইয়াত এটা 775 ডিচি মটৰৰ ব্যৱহাৰ কৰি আছো। বজাৰত একে দেখা বহুত ডুপ্লিকেট মটৰ পোৱা যায়। আপোনালোকে পাৰিলে অৰিজিনেল মটৰ এটা কিনিবলৈ চেষ্টা কৰিব। অৰিজিনেল মটৰৰ লিংকটো মোৰ ডেছক্ৰিপশ্যনত আপোনালোকে পাই যাব। এতিয়া প্ৰথমতে চিৰিঞ্জটোৰ এই প্লাষ্টিকৰ টুকুৰাটো আমি কাটি ল'ব লাগিব। তাৰপিছত চিৰিঞ্জটোৰ এই অংশটোত গৰম লোহা এডালেৰে নাইবা ছল্ডাৰিং আইৰণ এডালেৰে ফুটা এটা কৰি ল'ব লাগিব। তাৰপিছত চিৰিঞ্জৰ এই ফুটাটোত মটৰৰ লোহাডাল সোমাই দিব লাগিব। মাত্ৰ এটা কথা মনত ৰাখিব, চিৰিঞ্জত যিটো ফুটা কৰিব সেইটো যাতে একেবাৰে মাজত হয়। এতিয়া আমাক এমচিল এপেকেটৰ দৰকাৰ হ'ব। হাৰ্ডৱেৰ দোকানত এমচিলৰ পেকেট আপোনালোকে অতি সহজতে পাই যাব। যিসকলে নাজানে তেওঁলোকক কৈ দিব বিচাৰো, এমচিল এক প্ৰকাৰৰ আঠাজাতীয় মাটি বুলি ক'ব পাৰে। এমচিলৰ পেকেটত দুটা পেকেট থাকে, আমি দুটা মিক্স কৰিব লাগিব। ভালদৰে মিক্স কৰাৰ পাছত এই বস্তুখিনি যেতিয়া আমি শুকাব দিওঁ, তেতিয়া এই বস্তুখিনি শিলৰ দৰে টান হৈ যায়। মই এই বস্তুখিনি সৰু সৰুকৈ টুকুৰা কৰি চিৰিঞ্জটোৰ ভিতৰত সুমুৱাই দিছো আৰু বস্তু এটাৰে এনেকৈ হেঁচি দিছো। আপোনালোকে এনেকৈ গোটেইখিনি এমচিল চিৰিঞ্জটোৰ ভিতৰত সুমুৱাই দিব আৰু এমচিলখিনি ভালদৰে শুকুৱাবলৈ এৰি দিব। মাত্ৰ এটা কথা মনত ৰাখিব, চিৰিঞ্জটো যাতে মটৰটোৰ লোহাডালৰ একেবাৰে মাজত থাকে। এমচিলখিনি শুকোৱালৈকে আহক এতিয়া ইলেক্ট্ৰিকেল কানেকশ্যনখিনি কৰি লওঁ। এই সঁজুলিটোত যেতিয়া ডিচি কাৰেণ্ট পাই থাকে তেতিয়া যাতে আমি গম পাওঁ, তাৰ বাবে এটা ৰঙা LED লাইট ব্যৱহাৰ কৰি আছো। LED লাইটটোৰ দীঘল পিনডাল পজিটিভ হয় আৰু চুটি পিনডাল নিগেটিভ হয়। দীঘল পিনটোত 1K ৰেজিষ্টাৰ এটা মেৰিয়াই দিছো। তাৰপিছত ছল্ডাৰ কৰি দিছো। এতিয়া ৰেজিষ্টাৰটোৰ আনটো মূৰত তাঁৰ এডাল এনেকৈ মেৰিয়াই লৈছো। তাৰপিছত ছল্ডাৰ কৰি দিছো। ঠিক একেদৰে LED লাইটটোৰ নিগেটিভ পিনডালতো এডাল তাঁৰ এনেকৈ মেৰিয়াই লৈছো আৰু তাৰ পিছত ছল্ডাৰ কৰি দিছো। এতিয়া তাঁৰ কেইডালৰ পজিটিভ আৰু নিগেটিভটো লাগি যাতে শ্বৰ্ট চাৰ্কিট নহয়, তাৰ বাবে হিটচিংকৰ ব্যৱহাৰ কৰি আছো। আমি হিটচিংকৰ ঠাইত ব্লেক টেপ ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া LED লাইটটোৰ পজিটিভ তাঁৰডালত আৰু এডাল তাঁৰ জইন কৰি আছো। ঠিক একেদৰে নিগেটিভ তাঁৰডালতো আৰু এডাল তাঁৰ জইন কৰি আছো। তাঁৰ কেইডাল এনেকৈ জইন কৰাৰ পাছত আমাক এটা পাৱাৰ ছাপ্লাই কানেক্টৰ লাগিব। কানেক্টৰটোৰ এইটো এটা পিন য'ত আমি পজিটিভ তাঁৰডাল ব্যৱহাৰ কৰিম আৰু কানেক্টৰটোৰ এই দুটা এটা পিন য'ত আমি নিগেটিভ তাঁৰডাল ব্যৱহাৰ কৰিম। প্ৰথমতে কানেক্টৰটোত পজিটিভ আৰু নিগেটিভ তাঁৰডাল লগাই লৈছো আৰু তাৰপিছত ছল্ডাৰ কৰি দিছো। পাৱাৰ ছাপ্লাই কানেক্টৰটোৰ সৈতে আমাৰ তাঁৰকেইডাল ছল্ডাৰিং কৰা হৈ গ'ল। এতিয়া আমাক এটা অন অফ ছুইচ লাগিব। ছুইচটোৰ দুটা পিনতো দুডাল তাঁৰ ছল্ডাৰিং কৰি ল'ব লাগিব। ঠিক একেদৰে আমি মটৰটোতো দুডাল তাঁৰ ছল্ডাৰিং কৰি ল'ব লাগিব। এতিয়া আমাক এটুকুৰ PVC পাইপৰ টুকুৰাৰ দৰকাৰ হ'ব। এই PVC পাইপৰ টুকুৰাটোত আমি ছুইচৰ বাবে, LED লাইটটোৰ বাবে আৰু পাৱাৰ ছাপ্লাই কানেক্টৰটোৰ বাবে ফুটা কৰি ল'ব লাগিব। এই ফুটাকেইটা কৰিবলৈ মই ছল্ডাৰিং আইৰণ পাত ব্যৱহাৰ কৰি আছো। আমি লোহা গৰম কৰিও এই ফুটাকেইটা কৰি ল'ব পাৰোঁ। PVC টুকুৰাটোত ফুটাকেইটা হৈ গ'ল। এই ফুটাকেইটাত ছুইচ, লাইট আৰু প্লাগটো লগোৱাৰ আগতে আহক এবাৰ কানেকশ্যনখিনি ভালদৰে বুজি লওঁ। প্ৰথমতে আমি মটৰৰ এডাল তাঁৰ আৰু প্লাগৰ এডাল তাঁৰ কানেকশ্যন কৰিব লাগিব। তাৰপিছত মটৰটোৰ আনডাল তাঁৰ ছুইচটোৰ এডাল তাঁৰৰ সৈতে কানেকশ্যন কৰিব লাগিব। তাৰপিছত ছুইচটোৰ আন তাঁৰডাল প্লাগটোৰ বাকী থকা তাঁৰডালৰ সৈতে কানেকশ্যন কৰিব লাগিব। আৰু এইখিনিয়ে হ'ব আমাৰ একেবাৰে চিম্পল কানেকশ্যনখিনি। আহক এতিয়া PVC পাইপৰ টুকুৰাটোত ছুইচটো, LED লাইটটো আৰু পাৱাৰ ছাপ্লাই প্লাগটো লগাই লওঁ। তাঁৰৰ যিখিনি কানেকশ্যন কৰিম এইটো ডায়েগ্ৰামতে হ'ব। বাকী থকা এই তাঁৰ দুডালত মটৰৰ তাঁৰ দুডাল কানেকশ্যন হ'ব। এতিয়া মই এখন প্লাইউডৰ টুকুৰা ব্যৱহাৰ কৰি আছো। আমি কাঠৰ টুকুৰাও ব্যৱহাৰ কৰিব পাৰোঁ। এই প্লাইউডৰ টুকুৰাটোত আমি মটৰটো এনেকৈ লগাব লাগিব। মটৰটো প্লাইউডখনত লগাবলৈ আমি ইয়াত কেইটামান ফুটা কৰি ল'ব লাগিব। ফুটাকেইটা কৰিবলৈ মোৰ তাত ড্ৰিল মেচিন নাই, গতিকে লোহা গৰম কৰি মই ইয়াত ফুটাকেইটা কৰি ল'ম।
মটৰটো গাঁঠিবলৈ মই ইয়াত জিপ টাই ব্যৱহাৰ কৰি আছো। আমি লোহাৰ গুণাও ব্যৱহাৰ কৰিব পাৰোঁ। মটৰটো আমি মজবুতকৈ এনেকৈ লগাই ল'ব লাগিব। এতিয়া মটৰৰ তার দুডাল PVC পাইপৰ তার দুডালৰ সৈতে জইন কৰিব লাগিব। তার দুডাল জইন কৰাৰ আগতে মনত ৰাখিব আমাৰ মটৰটো কিন্তু ক্লকৱাইজ ডাইৰেকশ্যনত ঘূৰিব লাগিব। আপোনালোকে যদি মটৰৰ ডাইৰেকশ্যনটো চেঞ্জ কৰিব বিচাৰে তেনেহ'লে এই তার দুডাল উলট পালট কৰি দিব, ডাইৰেকশ্যনটো চেঞ্জ হৈ যাব। তার দুডাল লগাই লোৱাৰ পাছত PVC টুকুৰাটোত অকণমান ফুটা কৰি ল'ম, যাতে তারডাল এনেকৈ ওলাই আনিব পাৰোঁ। এতিয়া PVC পাইপৰ টুকুৰাটো ছুপাৰ গ্লুৰ সহায়ত ফিক্স কৰি দিব লাগিব। এতিয়া মই এনেকুৱা দুটুকুৰা PVC পাইপৰ টুকুৰা কাটি লৈছোঁ, যাতে ছাইড দুটাও আমি ঢাকি দিব পাৰোঁ। আমাৰ চিৰিঞ্জটোৰ বাকী থকা অংশখিনি কাটি ল'ব লাগিব। চিৰিঞ্জটো কাটিবলৈ মই এখন হেক্সু ব্লেড ব্যৱহাৰ কৰি আছোঁ। এতিয়া এখন চিৰিজ পেপাৰেৰে চিৰিঞ্জটোৰ ছাৰ্ফেচখিনি খহটা কৰি ল'ব লাগিব। এতিয়া আমাক আৰু এটুকুৰ চিৰিজ পেপাৰৰ দৰকাৰ হ'ব। এই চিৰিজ পেপাৰখন লোহা বা বেলেগ মেটেলত ব্যৱহাৰ কৰা হয়। মোৰ কওঁতে কিবা ভুল হ'ব পাৰে, কিন্তু আপোনালোকে যদি হাৰ্ডৱেৰ দোকানত গৈ লোহাত ব্যৱহাৰ কৰা চিৰিজ পেপাৰ বিচাৰে আপোনালোকক দি দিব। চিৰিজ পেপাৰৰ টুকুৰাটো অকণমান বেকাকৈ কাটিছোঁ। এতিয়া চিৰিজ পেপাৰখন চিৰিঞ্জটোৰ ওপৰত ছুপাৰ গ্লুৰ সহায়ত লগাই ল'ব লাগিব। চিৰিজ পেপাৰখন লগাই লোৱাৰ পাছত চিৰিঞ্জটোৰ বাকী অংশখিনি কাটি ল'ম, যাতে ভাইব্ৰেশ্যন কম হয়। বন্ধুসকল, মটৰটোৰ ভিতৰত লোহাৰ গুৰি সোমাই যাব পাৰে আৰু মটৰটো বেয়া হৈ যাব পাৰে। তাৰ বাবে হোৱাইট টেপেৰে ফুটাকেইটা ব্লক কৰি দিছোঁ। এতিয়া আমাক মেচিনটো চলাবলৈ DC 12 ভল্টৰ দৰকাৰ হ'ব। আমি 12 ভল্টৰ বেটাৰী ব্যৱহাৰ কৰিব পাৰোঁ, নাইবা এনেকুৱা এডাল এডপ্টাৰ ব্যৱহাৰ কৰিব পাৰোঁ। বেটাৰী কিনিবলৈ গ'লে বহুত টকাৰ প্ৰয়োজন হ'ব, গতিকে আপোনালোকৰ ঘৰত যদি যিকোনো ছেটঅপ বক্স আছে, ছেটঅপ বক্সত থকা এডপ্টাৰডাল ব্যৱহাৰ কৰিব পাৰে। ময়ো ছেটঅপ বক্সৰ এডপ্টাৰডাল ব্যৱহাৰ কৰি আছোঁ। মাত্ৰ পাৰিলে এবাৰ চাই ল'ব আউটপুট 12 ভল্ট লিখা আছে নে নাই। আহক তেনেহ'লে মেচিনটো এবাৰ টেষ্ট কৰি চাওঁ। মেচিনটো টেষ্ট কৰিবলৈ মই এখন কাটাৰ ব্যৱহাৰ কৰি আছোঁ। বন্ধুসকল, আপোনালোকে দেখিব পাৰিছে আমাৰ কাটাৰখন একেবাৰে জিলিকি উঠিছে। বন্ধুসকল, আহক এতিয়া এই খুকৰি দাখনৰ মামৰখিনি গুচাওঁ আৰু ধাৰ কৰোঁ। বন্ধুসকল, আপোনালোকে দেখিব পাৰিছে আমাৰ দাখনত থকা এটা ফালৰ মামৰখিনি ধুনীয়াকৈ গুচি গৈছে। আহক এতিয়া দাখনৰ আন ফালৰ মামৰখিনিও গুচাই লওঁ। আমি সঁজুলিটো টেবুলত থৈ বুলি নহয়, হাতত লৈও ব্যৱহাৰ কৰিব পাৰোঁ। বন্ধুসকল, আপোনালোকে ভিডিঅ' দুটাত তুলনা কৰি চাব পাৰে। প্ৰথমতে আমাৰ দাখনত কিমান বেছি মামৰ আছিলে, কিন্তু মেচিনটো ব্যৱহাৰ কৰাৰ পাছত আমাৰ দাখন একেবাৰে জিলিকি উঠিছে। বন্ধুসকল, আপোনালোকে দেখিব পাৰিছে আমাৰ কটাৰীখন কিমান বেছি মামৰ ধৰি গৈছে আৰু ধাৰ নোহোৱা হৈ গৈছে। আহক তেনেহ'লে এই কটাৰীখনৰ মামৰখিনি গুচাই লওঁ আৰু ধাৰ কৰি লওঁ। বন্ধুসকল, আপোনালোকে ভিডিঅ' দুটা চাই গম পাব প্ৰথমতে কটাৰীখনত কিমান বেছি মামৰ আছিলে, কিন্তু মেচিনটো ব্যৱহাৰ কৰাৰ পাছত আমাৰ কটাৰীখনৰ মামৰখিনি একেবাৰে গুচি গৈছে আৰু বহুত বেছি ধাৰ হৈ গৈছে। বন্ধুসকল, আপোনালোকে দেখিব পাৰিলে আমাৰ মেচিনটো পাৰফেক্টলি কাম কৰি আছে, কিন্তু কেইবাৰমান ধাৰ কৰাৰ পাছত আমি চিৰিজ পেপাৰখন চেঞ্জ কৰিব লাগিব। মই পুৰণি চিৰিজ পেপাৰখনৰ ওপৰতে নতুন চিৰিজ পেপাৰখন এনেকৈ লগাই লৈছোঁ, আৰু এনেকৈ আমি মেচিনটো বাৰে বাৰে ব্যৱহাৰ কৰিব পাৰিম। আৰু আপোনালোকেও এনেকুৱা এটা মেচিন ঘৰতে বনাই ল'ব পাৰে।
বন্ধুসকল যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। তেনেহ'লে আজিলৈ বাই বাই।